কপালৰ ঘাম মাটিত পেলাই নাঙলৰ শিৰলুত সেউজীয়াৰ সপোন ৰচিছে চহা অসমীয়াই। বৰষাই বোকা কৰা মাটিত প্ৰাণ পোৱা মুঠি মুঠি কঠিয়াই সজীৱ কৰি তোলে জীয়াই থকাৰ আশা। তেজপুৰৰ খেতিপথাৰত ব্যস্ত হৈ পৰিছে কৃষকসকল। বাৰিষা অহাৰ লগে লগে খেতিপথাৰত ব্যস্ত হৈ পৰা দেখা গৈছে কৃষকসকলক। জেঠকৈ আহাৰ মাহত ভৰি দিয়াৰ লগে লগেই চহা জীৱনৰ কৃষকসকলৰ বাবে অতি গুৰুত্বপূৰ্ণ হৈ পৰে এই সময়খিনি। ধৰাৰ উজ্জীৱিত বুকুত ৰোৱনীয়ে ভূঁই ৰোৱাৰ সময় এয়া। কৃষিজীৱী পৰিয়ালৰ ডেকা বুঢ়াৰ পৰা আদি কৰি সকলো ব্যস্ত হৈ পৰিছে খেতিপথাৰত। বৰ্ষাই কৃষকৰ দুচকুত আশাৰ জোৱাৰ নমাই অনাৰ লগে লগে ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ খেতিপথাৰত এতিয়া ব্যস্ত কৃষকসকল। মূল্যবৃদ্ধিয়ে জনজীৱন স্তব্ধ কৰাৰ সময়তে কঁকালত গাঁঠি মাৰি খেতিপথাৰত নামিছে হালোৱা ৰোৱনী। হালোৱাই হাল বাইছে, ৰোৱনীয়ে ধৰাৰ বুকুত কঠীয়া গুজি বছৰটোলৈ সপোন সিঁচিছে। নানা আনন্দ উলাহেৰে এতিয়া তেজপুৰত খেতিপথাৰত ব্যস্ত হৈ পৰিছে কৃষকসকল। তেজপুৰৰ পৰা পল্লৱী বৰা, ৰিপৰ্ট খবৰ লাইভ।